জায়গাটো এই মিডল পয়েন্ট পা ক্রস হবল লাগে তেতিয়া হিয়াতে জিকিব আৰু জিকিলে জিলাব লাগিব জিলাব লাগিব ও অলপ জিলা দিয়া কোন জিলা ও জিলা এই অলপ জিলা কোন জিলা দিয়া ও কল জিলা ও বাবরি আছাম ৰছীডাল আপোনালোকে যেতিয়া টানিব এই কমলা ৰঙৰ ৰছী যে দেখিছে সেইডাল এডোখৰ পাৰ হ'ব লাগিব এই পইণ্টটো পাৰ হ'ব লাগিব সেই কমলা ৰঙৰ তিনি মিটাৰ টানিব লাগিব তেতিয়া জিকিব বুজি পালে নহয় ঠিক আছে মানুহখিনি আঁতৰিব লাগে ৰছীডাল আপোনালোকে যেতিয়া টানিব এই কমলা ৰঙৰ ৰছী যে দেখিছে সেইডাল এডোখৰ পাৰ হ'ব লাগিব এই পইণ্টটো পাৰ হ'ব লাগিব সেই কমলা ৰঙৰ তিনি মিটাৰ টানিব লাগিব তেতিয়া জিকিব বুজি পালে নহয় ঠিক আছে মানুহখিনি আঁতৰিব লাগে Ha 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 ha!